Hello my dear students, আজি class 9 mathematics part number 2 part 2 নাম হৈছে বহুপদ এই পার্টৰ ইতিমধ্যে আমি 2.4 লৈকে সমাধান কৰিছো এতে 2.5 অনুশীলনীৰ অংকখিনি সমাধান কৰিবলৈ চেষ্টা কৰিম ইয়াৰ আগতে আমি কিছুমান অভেদ সম্পৰ্কে ধাৰণা লৈ ল'ব লাগিব কিছুমান অভেদ ইয়াত আছে যিবিলাক অভেদ সম্পৰ্কে তোমালোকে ইতিমধ্যে শিকি আহিছা ক্লাস 7 8ত এতিয়া নতুনকৈ কিছুমান অভেদও তুমি ইয়াত পাবা কিন্তু প্ৰথমে শিকি অহা অভেদখিনি আমি আগতে আওৰাই লৈছো বা মনত পেলাই লৈছো ইয়াতে এক নম্বৰ অভেদটো দিয়া আছে যে x plus y whole square তোমালোকে ক্লাস 7 আৰু 8ত পাইছা a plus b whole square এটো সেম ইয়াতে a ঠাইত x b ঠাইত y দিয়া আছে এটোৰ এক্সপানশনটো হ'ব x square plus 2xy plus y square নাম্বার 2 অভেদ হল x minus y whole square এটো হল x square minus 2xy plus y square এই অভেদ বিলাক কিন্তু মনত ৰাখিব লাগিব এইবিলাক প্ৰয়োগ কৰি আমি অংকবিলাক কৰিম নাম্বার 3 দিয়া আছে x square minus y square এটো ইকুয়াল টু x plus y into x minus y নাম্বার 4 ত দিয়া আছে x plus a into x plus b এই অভেদটো সমান সমান হৈছে x square plus a plus b into x plus a into b এইকেইটা অভেদ সম্পৰ্কে তোমালোকে ক্লাস 7 আৰু ক্লাস 8ত তোমালোকে পাই আহিছা এতিয়া নতুনকৈ যিবিলাক অভেদ তোমালোকে পাবা এইখিনিৰ সম্পৰ্কে আমি আলোচনা কৰিছো 5 নম্বৰ অভেদ হৈছে x plus y plus z whole square এটোৰ এক্সপানশন হৈছে x square plus y square plus z square plus 2xy plus 2yz plus 2zx 5 নম্বৰ এতিয়া 6 নম্বৰ অভেদটো হৈছে x plus y whole cube এই অভেদটোৰ এক্সপানশন হৈছে x cube plus y cube plus 3xy into x plus y এটোক আমি এনেকৈ লিখিব পাৰো x cube plus 3x square y plus 3xy square plus y cube তোমাৰ ছাত্ৰ-ছাত্ৰীসকল তোমালোকে এইখিনি নোট ডাউন কৰি লোৱা মই আকৌ ওপৰৰ পৰা মোহাৰি পেলাই কৰিব লাগিব তোমাৰ এই 6টা আমি লিখিলো আৰু দুইটা আছে মই তোমালোক গোটেইখিনি লিখি দিম এইখিনি বুজি উঠাৰ পিছতহে আমি এইবিলাক প্ৰয়োগ কৰি কেনেকৈ অংকবিলাক কৰিম সেই সম্পৰ্কে আমি আলোচনা কৰিম তোমালোকে নোট ডাউন কৰা এতিয়া মই এইখিনি ওপৰৰ পৰা মোহাৰিছো আমাৰ 6 নম্বৰলৈকে হৈ গল এতিয়া আমি 7 নম্বৰ অভেদটো বুজিবলৈ চেষ্টা কৰিম 7 নম্বৰ অভেদটো কি কৈছে চোৱা 7 নম্বৰত কৈছে নাম্বার 7 x minus y whole cube ইয়াত দিয়া আছে ইকুয়াল টু x cube minus y cube minus 3xy into x minus y এটোক আমি এনেকৈ লিখিব পাৰো x cube minus 3x square y plus 3x y square minus y cube এই দুটো একই কথা কিন্তু এনেকুৱা ধৰণৰ যেতে ফৰ্মুলা আহিব তেতে আমি এনেকেও কৰিব পাৰো এনেকেও কৰিব পাৰো কিন্তু কিছু কিছু ক্ষেত্ৰত এটো প্ৰয়োগ কৰিব লাগে আৰু কিছু কিছু ক্ষেত্ৰত এটো প্ৰয়োগ কৰিব লাগে সেই কাৰণে মই 6 নম্বৰ আৰু 7 নম্বৰৰ দুটা সিস্টেম দেখুৱাই দিলো এতিয়া 8 নম্বৰ অভেদটো তোমালোকে লিখা 8 নম্বৰত কৈছে x cube plus y cube plus z cube minus 3xyz এটো এটা অভেদ এই অভেদটো ইকুয়াল টু x plus y plus z into x square plus y square plus z square minus xy minus yz minus zx এটো এটা অভেদ এটো অভেদৰ
System এনেকুৱা x cube plus y cube plus z cube minus 3xyz equal to x plus y plus z into x square plus y square plus z square minus xy minus yz minus zx তো মৰমৰ ছাত্ৰ-ছাত্ৰীসকল এই অবজেক্টৰ কিছুমান কন্ডিশন আছে আমি পিছত আলোচনা কৰিম তোমালোকে এইখিনি লিখি লোৱা এতিয়া আমি এক্সাৰসাইজ সমাধান কৰিবলৈ চেষ্টা কৰিম তোমালোকে মনোযোগেৰে ভিডিওটো আৰম্ভণিৰ পৰা শেষলৈকে টেক্সট বুক লগত লৈ চাবা এতিয়া চোৱা এক্সাৰসাইজ 2.5 ৰ কোৱেশ্চন নম্বৰ 1 আৰু 2 টো সমাধান কৰিবলৈ চেষ্টা কৰিছো Exercise 2.5 Question number 1 or 1 Question number 1 ত কৈছে তলৰ পূৰণফল কেইটা নিৰ্ণয় কৰিবলৈ উপযুক্ত অভেদ ব্যৱহাৰ কৰা ইয়াতে কি দিছে চোৱা x plus 4 into x plus 10 এই পূৰণফলটো আমি নিৰ্ণয় কৰিব লাগে উপযুক্ত অভেদ ব্যৱহাৰ কৰি ইয়াত কি অভেদ আহিব x plus 4 into x plus 10 তো a x plus a into x plus b এই অভেদটো আহিব আমি কি ইতিমধ্যে শিকিলো যে x plus a into x plus b equal to কি x square plus a plus b into x plus ab বা a into b এই অভেদটো প্ৰয়োগ কৰি আমি এটো পূৰণফল উলিয়াম কেনেকে ইয়াতে সোয়া x x আছে তো x square হ'ব অভেদ মতে a plus b এর ঠাইত আছে 4 b ঠাইত আছে 10 তো 4 plus 10 into x plus a into b তার মানে 4 into 10 এইবার x square plus 4 plus 10 কি হবে 14 লগতে x থাকিব plus 4 into 10 40 তো আমার হয়ে গেল তো এইটো অভেদ প্রয়োগ কৰি আমাৰ এই পূৰণফলটো নিৰ্ণয় কৰিলো মোৰ ছাত্ৰ-ছাত্ৰীসকল তোমালোকে নোট ডাউন কৰি লোৱা এতিয়া কোৱেশ্চন নম্বৰ মই 5 নম্বৰটো কৰি দিম একৰ বাকিখিনি তোমালোকে নিজে কৰিবা Question number 5 to soa 1 or 5 কি কৈছে ইয়াতে 3 minus 2x into 3 plus 2x ইয়াত কি অভেদ আহিব এটো আমি এনেকৈ কৰিব পাৰো নহয় এটো প্ৰথমতে আগতে লিখিছো 3 plus 2x into 3 minus 2x ইয়াতে আহিব অভেদ a plus b into a minus b এটো কি হ'ব a square minus b square এটো সোয়া এটো a এটো b এটো a এটো b a plus b into a minus b a plus b into a minus b তো তোমালোকে সোয়া এতে আমাৰ কি হ'ব সিস্টেম a square minus b কি b আছে 2x b square হল এতে 9 হ'ব minus 4x square হ'ব এটো হৈ গল তো অভেদ বিলাক জনা থাকিলে তোমাৰ পূৰণফল নিৰ্ণয় কৰিবলৈ অতি সহজ হয় এটো তোমালোকে ধুনিয়াকৈ মনত ৰাখিবা এতিয়া আমি কোৱেশ্চন নম্বৰ 2 টো সমাধান কৰিবলৈ চেষ্টা কৰিম কোৱেশ্চন নম্বৰ 2 কোৱেশ্চন নম্বৰ 2 কি কৈছে প্ৰত্যক্ষভাৱে পূৰণ নকৰি তলৰ পূৰণফলসমূহ নিৰ্ণয় কৰা ডাইৰেক্ট পূৰণ কৰিব মানা কৰিছে আমাক পূৰণফল নিৰ্ণয় কৰিব দিছে 103 into 107 এই পূৰণফলটো আমি নিৰ্ণয় কৰিব লাগিব কিন্তু ডাইৰেক্টলি পূৰণ কৰিব আমি নোৱাৰিম কি কৰিম অভেদ প্ৰয়োগ কৰিম কেনে কৰিম আমি টেকনিক এপ্লাই কৰিম যে 100 plus 3 into 100 plus 7 কৰিব পাৰো 103 100 plus 3 আৰু 107 ক 100 plus 7 কৰিব পাৰো এতিয়া x plus a into x plus b ফৰ্মুলাটো এপ্লাই কৰিম x plus a into x plus b equal to x square plus a plus b into x plus ab or a into b তো ফর্মুলাটো কি হ'ব x অর ঠাইত 100 আছে 100 স্কয়ার plus a plus b তার মানে 3 plus 7 into x x মানে 100 plus a into b এটা সো 100 স্কয়ার কৰিলে কি হ'ব 10000 plus 3 into 3 plus 7 10 10 into 100 1000 plus 3 into 10 21 কি হ'ব তো 10000 1021 তার মানে 11021 11021 আমার आंसर হল ঠিক আছে এটো তোমালোকে নোট ডাউন কৰি লোৱা মোৰ ছাত্ৰ-ছাত্ৰীসকল ইয়াৰ পিছত এইটোৰে মই 3 নম্বৰটো কৰিছো 2 নম্বৰটো তোমালোকে নিজে কৰিবা দুইৰ 3 নম্বৰটো কি কৈছে চোৱা ইয়াতে কৈছে যে 104 into 96 ইয়াত আমি কি কৰিব পাৰো
100 plus 4 into 100 minus 4 তো 96 মানে 100 minus 4 আর 100 plus 104 মানে 100 plus 4 ঠিক আছে এতে সোয়া এবার আমি কি অ্যাপ্লাই করতে পারেন a plus b into a minus b তার মানে a plus b into a minus b মানে কি a plus b into a minus b equal to a square minus b square তো আমি কি করি a square মানে a মানে কি 100 আর b মানে কি 4 square তো 100 square মানে কি 10000 minus 16 তো 10000 পর 16 মাইনাস করলে কি হবে 9984 এটা আমার হয়ে গেল তোমারও ছাত্রছাত্রী সকল তোমালোকে নিশ্চয় বুঝি পাইছা ভিডিওটা ভালো